জুবিন গার্গৰ যে পত্নী গৰিমা হৈকিয়া গাৰ্গ চানমাইলৈ গৈ আছিলে আৰু চানমাইলৈ গৈ থকা অৱস্থাতে যি জুৰজৰ যি জুৰজৰ শ্ৰদ্ধাঞ্জলি উৰণীয়া সেইটো সমীপতে থকা তাতে কিছু তেওঁৰ বাহনখন পথ দুৰ্ঘটনা হয় আৰু তাৰ পিছতে তেওঁ কিন্তু তেওঁৰ কোনো আহত হোৱা নাই বা গাড়ীখনত থকা তেওঁৰ সৈতে থকা যিসকল লোক আছিলে তেওঁলোকৰ কোনো আহত হোৱা নাই খুব ঠিক ধৰণে আছে সকলো আৰু বাহনখনত তেওঁ আছে আগৰ চিটত আৰু অৱশ্যে আঘাতপ্ৰাপ্ত হোৱা নাই বুলি আমি জানিব পাৰিছো আমি ঘটনাস্থলী যিহেতু উপস্থিত আছো আৰু ইতিমধ্যে যি ঘটনাস্থলীত উপস্থিত হৈছে যান বাহন আৰক্ষী আৰু আমি খবৰটো কিছু সময় আগতে পাইছিলো আৰু যি জুবিন গাৰ্গৰ পত্নী জুবিন গাৰ্গৰ পত্নীৰ এতিয়াও কিন্তু কোনো আহত হোৱা নাই পত্নীৰ সৈতে থকা লোকসকল কোনো ধৰণৰ আহত হোৱা নাই বুলি আমি খবৰ পাইছো মই আগতে জুবিন গাৰ্গৰ যি পত্নী গৰিমা শইকীয়া গাৰ্গ চানমাইলৈ গৈ আছিলে আৰু চানমাইলৈ গৈ থকা অৱস্থাতে যি জুৰজৰ যি জুৰজৰ শ্ৰদ্ধাঞ্জলি উৰণীয়া সেইটো সমীপতে থকা তাতে কিছু তেওঁৰ বাহনখন পথ দুৰ্ঘটনা হয় আৰু তাৰ পিছতে তেওঁ কিন্তু তেওঁৰ কোনো আহত হোৱা নাই বা গাড়ীখনত থকা তেওঁৰ সৈতে থকা যিসকল লোক আছিলে তেওঁলোকৰ কোনো আহত হোৱা নাই খুব ঠিক ধৰণে আছে সকলো আৰু বাহনখনত তেওঁ আছে আগৰ চিটত আৰু অৱশ্যে আঘাতপ্ৰাপ্ত হোৱা নাই বুলি আমি জানিব পাৰিছো আমি ঘটনাস্থলী যিহেতু উপস্থিত আছো আৰু ইতিমধ্যে যি ঘটনাস্থলীত উপস্থিত হৈছে যান বাহন আৰক্ষী আৰু আমি খবৰটো কিছু সময় আগতে পাইছিলো আৰু যি জুবিন গাৰ্গৰ পত্নী জুবিন গাৰ্গৰ পত্নীৰ এতিয়াও কিন্তু কোনো আহত হোৱা নাই পত্নীৰ সৈতে থকা লোকসকল কোনো ধৰণৰ আহত হোৱা নাই বুলি আমি খবৰ পাইছো